ৰেলপথ নিৰ্মাণৰ নামত ৰাস্তা বন্ধ নচলিব, ৰেলপথ নিৰ্মাণৰ নামত ৰাস্তা বন্ধ ন আমাৰ দাবী, নিজৰ দাবী, আমাৰ কালপাত লাগিব, কালপাত দিবই লাগিব। ৰেলপথ নিৰ্মাণৰ নামত ৰাস্তা বন্ধ নচলিব, দীৰ্ঘদিন চলি অহা ৰাস্তা বন্ধ কৰা নচলিব। আছে বহুত কেইটা গাঁও আছে, আজি এই ৰেল ডিপাৰ্টমেণ্টে আমাৰ এই ৰাস্তাটো বন্ধ কৰি আছে। এই ৰাস্তাটো বন্ধ কৰিলে আমাৰ ল'ৰা ছোৱালী বা আমি সকলো বিষয়ে অসুবিধা হৈ আছো, বাহিৰত ওলাব নোৱাৰো। ভৱিষ্যতত আমাৰ ল'ৰা ছোৱালী কেনেকৈ স্কুল কলেজত যাব, ভিতৰৰ পৰা কোনো সুবিধাই নাপাওঁ। গতিকে আমি এই ৰাস্তাটোৰ কালপাত লাগে, সেই বিষয়ে আমি ধৰ্ণা দি আছো বা আন্দোলন কৰিম পিছত কালপাতটো নহ'লে। স্কুল, কবৰস্থান, মছজিদ ঘৰ সকলোৱে আছে, কিন্তু আমি ভিতৰৰ পৰা বাহিৰলৈ যাব নোৱাৰিলে আমাৰ বহুত অসুবিধা হ'ব। আজি আমি প্ৰতিবাদ সাব্যস্ত কৰিলোঁ আমাৰ এই চিৰাকুটা গাঁও পঞ্চায়তৰ টকৰাবান্ধা যিখন পাহাৰ, পাহাৰৰ দাঁতি কাষৰত তিনি চাৰিখন চুবুৰী আছে, ইয়াত প্ৰায় 2500ৰ পৰা 3000 মানুহ বসবাস কৰে। কিন্তু ৰেলপথ নিৰ্মাণৰ নামত দীৰ্ঘদিন আমি চলি অহা বহিৰ্বিশ্বৰ লগত যোগাযোগ স্থাপন কৰা যিখন ৰাস্তা, ৰেলপথ নিৰ্মাণৰ নামত ৰেল কৰ্তৃপক্ষই ৰাস্তাখন বন্ধ কৰিবলৈ ওলাইছে। আমি বিভিন্ন ধৰণৰ দাবী উত্থাপন কৰাৰ পিছতো ৰেল কৰ্তৃপক্ষই আমাক কালপাতখন দিয়া নাই, তাকে আজি আমি প্ৰতিবাদ সাব্যস্ত কৰিলোঁ। আৰু ইয়াৰ দ্বাৰাই আমি ৰেল কৰ্তৃপক্ষক জনাব বিচাৰোঁ যে আজি যদি আমাক এই দাবী, এই প্ৰতিবাদত সাব্যস্ত কৰাৰ যদি আমাক ৰেল কালপাতখন নিদিয়ে, আমি বিগত আগত দিনত আমি ইয়াতকৈ জংগী আন্দোলন বা ৰাজপথ বন্ধ কৰিবলৈ আমি সাজু হ'ম।